গুড মর্নিং এভরিওয়ান, কি খবর আপনার? আপনার সকলকে মোর লাইফর এটা দিনলৈ বা মোর ব্লগলৈ স্বাগতম জানাইছো। সো ফ্রেন্ডস, জাস্ট গাটো ধুই আহিছো আৰু আজি ভাবিলো ব্লগ কৰো বুলি। আসলতে কথাটো কি হল, আজি ইমানে ট্রাফিক নহয়, কে কু আমার ঘরটো একদম রাস্তার মুখতে, কে কু সাউন্ড হৈ থাকে। এখন বন্ধ কৰি লওঁ। আসলতে আজি কি হৈছে, আজি ডেটো মানে দিনটো অকণমান স্পেশাল, এজনী হাঁহি, আজি দিনটো অকণমান স্পেশাল কাৰণ কেলে আজি হাঁহিৰ ৰিজাল্ট দিব। আৰু ইতিমধ্যে মই আগতে দুবাৰ আপোনালোকৰ লগত হাঁহিৰ ৰিজাল্টৰ দিনাখন ব্লগ কৰিছিলোঁ, ব্লগ শ্বেয়াৰ কৰিছিলোঁ। কিন্তু আজি কি হৈছে, এবাৰ মই নকৰোঁ বুলিয়ে ভাবিছিলোঁ, কিন্তু মই ভাবিলোঁ যে এই পেণ্ডেমিকত যে ল'ৰা ছোৱালীবিলাকে পৰীক্ষা দিছিলে, তাকো অনলাইন পৰীক্ষা দিছিলে, আৰু অনলাইন পৰীক্ষাৰ ৰিজাল্টটো কেনেকুৱানো হয় সেয়া মই আচলতে অকণমান কেপচাৰ কৰি থ'ব বিচাৰিলোঁ। সঁচা কথা ক'বলৈ গ'লে মই হাঁহিৰ পৰা এইবছৰ একেবাৰে একো এক্সপেক্ট কৰা নাই। এইটো অৱশ্যে তাইৰ ফাৰ্ষ্ট টাইমৰ পৰীক্ষা হয়, ফাইনেল নহয়। তো হাঁহিৰ পৰা মই একেবাৰে একো এক্সপেক্ট কৰা নাই, কাৰণ অনলাইন মই যিমানটো দেখিছোঁ হাঁহিক, ইমান তাই ভালকৈ পঢ়িব নোৱাৰে অনলাইনত, তাই মনটো নাথাকে। মই নটিচ কৰিছোঁ তাইৰ মনটো নাথাকে। আৰু যেতিয়া এখন জুম মিটিং হয় বা জুমত যেতিয়া ক্লাছেছবিলাক হয় বা হোৱাটছআপত যেতিয়া ক্লাছেছ হয়, সেই একেখন স্ক্ৰীণতে কেইবাটাও ল'ৰা ছোৱালী ওলাই থাকে, নহয় জানো বাৰু? আৰু তেওঁলোকৰ কি হয়, হাঁহিহঁতৰ বয়সত মানে এনেকুৱা হয়, মিছে কি কৈ আছে বা টিচাৰে কি কৈ আছে তালৈ ধ্যান নাথাকে। হাঁহিহঁতক মই মন কৰিছোঁ সেই স্ক্ৰীণত যে বেলেগ বেলেগ তাই ফ্ৰেণ্ডছবিলাক ওলাই থাকে বা বেলেগ বেলেগ ল'ৰা ছোৱালী ওলাই থাকে, তাহাঁতক চাই থাকে, তাহাঁতক চাই মেলি তাহাঁতক মিছে এফালে কৈ থাকে, আৰু তাই এই বেলেগ বেলেগ ল'ৰা ছোৱালীবিলাকক চাই পেলাই হাঁহি থাকে, কিবা কৰি থাকে, তাই মনটো একেবাৰে নিদিয়ে আৰু একদম মানে মুখৰ পৰা মাতেই নোলায়। মই সেইটো কথাও মন কৰিছোঁ, তাই জানে যোনবিলাক কথা, যোনবিলাক মানে আমি ঘৰত পঢ়াওঁ যদি সেইখিনি বস্তু তাই জানে, কিন্তু যেতিয়া মিছে তাইক মানে মোবাইলৰ থ্ৰুদি যেতিয়া পঢ়ায় বা যেতিয়া সোধে, মুখৰ পৰা একো মাতে নোলায়। তো মই ভাবোঁ, মই গম পাওঁ, মই আচলতে 100% শিয়ৰে হয় যে তাইৰ ৰিজাল্ট এইবাৰ ইমান ভাল নহ'ব যিমান আগতে হৈছিলে। কিন্তু যি কি নহওক, দেখা যাওক অনলাইন পৰীক্ষা দিনো কেনেকুৱা হয়। আচলতে সৰু ল'ৰা ছোৱালীবিলাকৰ ওপৰতো এটা ডাঙৰ প্ৰেছাৰ হয় অনলাইন ক্লাছেছ, বিশেষকৈ এওঁলোকৰ বয়সত কেতিয়াও এইবিলাক সম্ভৱ নহয় বুলি মই ভাবোঁ। কাৰণ যিটো স্কুলত বা যিটো কিতাপ এখনৰ টাচ এণ্ড ফিল কৰি বা ব্লেকবোৰ্ডত লিখি পেলাই যিটো বুজোৱা হয়, সেই বস্তুটোতো এনেকৈ নহয়। যি কি নহওক, এতিয়া 9টা বাজি গৈছে, মই ভাতটো বহাই দিছোঁ আৰু তৰকাৰী চৰকাৰী যোৱাকালি ৰাতিৰে আছে, সেয়াই গৰম কৰি মেলি খাম। জয় নাই, কামলৈ গ'ল, বহুত ৰাতিপুৱাই কামলৈ গ'ল আৰু দিনটোৰ বাবে গৈছে। চ' মই গা পা ধুই এতিয়া অকণমান প্ৰসাধন সানো, আৰু মই আপোনালোকে তো জানেই মই ফেচ ৱাশ্ব এইটো ব্যৱহাৰ কৰিছোঁ, ডাৰ্মাভাই ফেচ ৱাশ্বটো মই বিৰাটেই ভাল পাওঁ। আচলতে মই টাইম টু টাইম আপোনালোকক বিভিন্ন ধৰণৰ ফেচ ৱাশ্বেই হওক বা স্কিন কেয়াৰ ৰুটিন বেলেগ বেলেগ মই দেখাই থাকোঁ, কিন্তু তাৰ মাজত মোৰ আটাইতকৈ ফেভৰেট এইটোৱেই হয়। মই ফেচ ৱাশ্ব এইটোৱেই ব্যৱহাৰ কৰোঁ, আৰু তাৰপিছত ময়শ্চাৰাইজাৰ, মই এই নিউট্ৰিডামৰ ময়শ্চাৰাইজাৰটো ফ'কাছ এইটো নিউট্ৰিড্ৰামৰ এই ময়শ্চাৰাইজাৰটোৱে মই ব্যৱহাৰ কৰোঁ। মই বিৰাট ভাল পাওঁ, ইয়াত ভাইটামিন ই আছে আৰু ভাইটামিন ই মোৰ স্কিনখনক শ্বুট কৰিছে। ইভেন মোৰ স্কিনখন এতিয়া আপোনালোকে দেখিছে, অকণমান মন কৰিছেনে যে এইকেইদিন অলপ ভাল হৈছে, ইমান পিম্পল চিম্পলছ ওলোৱা নাই। আৰু এটা কথা, মই টাইম টু টাইম ইমান আপোনালোকক বিভিন্ন ধৰণৰ প্ৰডাক্টছবিলাক দেখাই থাকোঁ, আচলতে সেইটো আমাৰ এটা কাম বুলি আপোনালোকে ধৰিব, আৰু সেইখিনি পাৰ্ট যদি আপোনালোকৰ চাব মন নাযায় স্কিপ কৰি দিব, কাৰণ উপায় নাই, বিভিন্ন ব্ৰেণ্ডছবিলাকে আমাক যোগাযোগ কৰে আৰু তাৰ মাজত মই সব প্ৰডাক্টছ দেখাবলৈ বা যোনখিনি প্ৰডাক্টছ মই ভাল পাওঁ সেয়া দেখাবলৈ মই চেষ্টা কৰোঁ। কাৰণ আপোনাৰ হয়তো সেই প্ৰডাক্টটো শ্বুট নকৰিব পাৰে, আপুনি হয়তো ভাল নাপাব পাৰে, কিন্তু তেনেকুৱা ধৰণৰ হাজাৰজন মানুহ আছে যিনে যাক সেই প্ৰডাক্টটো বা সেই ৰেঞ্জটো দৰকাৰ হয়, গতিকে তেওঁলোকৰ বাবে মই দেখাওঁ। এনিৱেজ, এতিয়া হাঁহি যোৱা, ৰেডি হোৱাগৈ যোৱা। এতিয়া মই নিউট্ৰিডামটোৱে অলপ লগাওঁ, ইমানকণ লগালেই আচলতে হৈ যায়, এনাফ হয়। চ' সেয়াই মই ইভেন ঠাণ্ডা দিনত হাতে চাতেও এইটো লগাই দিওঁ, ইমানেই ভাল মানে ময়শ্চাৰাইজাৰ হয়, গতিকে কামত দি দিয়ে।
এনিৱেজ এতিয়া মোৰ হুইচেল মাৰিলে ভাত চাত খাই মেলি এতিয়া হাঁহিক গাটো ধুৱাওঁ যদি তাই ধুওঁ বুলি কয় আদাৰৱাইজ মই হেৰি কৰিম ৰিজাল্টটো অনাৰ পিছত তাইক গা চা ধুৱাই আজি ভাবিছোঁ লাঞ্চটো বাহিৰতে কৰিবলৈ যাওঁ মাক জীয়েক আমি দুজনীহে আছোঁ জয় যিহেতু নাই আৰু দুপৰীয়া ভাত খাবলৈও নাহে গতিকে মোৰ মন গৈ আছে বাহিৰত অকণমান ভালদৰে কিবা এটা খাবলৈ যাবলৈ গতিকে ভাবিছোঁ লাঞ্চটো বাহিৰত কৰিবলৈ যাওঁ আৰু তাৰোপৰি এটা ৰিজনো আছে হাঁহিৰ ৰিজাল্ট দিছে বুলি আৰু ফেইলটো নকৰে পাছে কৰিব পাছ কৰিছে যেতিয়া ফূৰ্তি কৰি দিওঁ আৰু অকণমান আচলতে আমাক অকণমান ৰিজন এটা বাহানাহে লাগে কিবা এটা অকেজন কিবা এটা ফূৰ্তি কৰিবলৈ আচলতে বাহানা এটাহে লাগে মোক বিশেষকৈ গতিকে মই এটাও চান্স এৰি নিদিওঁ সেইবিলাক বাহানা বা সেইবিলাক ফূৰ্তি কৰিবলৈ এনিৱে যেতিয়া লৰালৰি 9:30 বাজিছে 10:30 পৰা 11:30 ভিতৰলৈ তেওঁৰ হাঁহিহঁতৰ ৰিজাল্ট দিব গতিকে ধুমাধুম এইখিনিতে মই গোটেই কামবিলাক কৰি লওঁ আৰু তাৰপিছতে আপোনালোকক একেবাৰে ৰিজাল্ট আনিবলৈ যাওঁ যোৱাৰ সময়তে লগ পাম হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল মুৰ্গীৰ ৰিজাল্ট দিব নিংগতিকা মই পাছ আহিম মে ফেল আহিম তুমি জানা কোৱা পাছ কৰিবা নে ফেল কৰিবা অকল পাছ কৰিলে নহ'ব অহ মই গাড়ী চাবি আনিব পাহৰিলোঁ বল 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 যেতিয়া বেছি সোনকালে কামবিলাক কৰিবলৈ যাওঁ তেতিয়াই দেৰি হয় বলা ভাবিলোঁ যে গাড়ী চাবি অনা নাই বুলি আকৌ গ'লোঁ মই কিন্তু জানেনে পকেটতে মোৰ গাড়ী চাবিটো আছিলে মানে কি হয় যোনদিনাখন বেছি লৰালৰি হয় নহয় সেইদিনাখন মানে চব কথা পাহৰি যোৱা হয় আৰু মোৰ কিনো হৈছে সঁচাকৈ আজিকালি অকণমান মেমৰিটো গৈছে আৰু যেতিয়া লৰালৰি হয় তেতিয়া মেমৰিটো আৰু যায় নিচিনা লাগে মইতো মানে ইমান দিনৰ মই স্কুল যাম এটাটো হৈছে সেইটোৱে সেইটো এক নম্বৰ এক্সাইটমেণ্ট ছেকেণ্ড নম্বৰ এক্সাইটমেণ্ট হৈছে ৰিজাল্ট দিব থাৰ্ড নম্বৰ হৈছে যে আজি গম পাওঁ মই প্ৰেডিকশ্যনটো মানে এটা দি লৈছোঁ যে ৰিজাল্ট কেনেকুৱা হ'ব সেইটোও মই জানো গতিকে সেইটো মোৰ চাবলৈ মন গৈছে যে আচলতে ৰিজাল্টটো মই যিটো ভাবিছোঁ তেনেকুৱা হ'ব নে নহয় কি কৰা চেনিটাইজাৰটো কি কৰা আচ্ছা তোমাৰ ৰিজাল্ট যে আজি দিব তোমাৰ কেনেকুৱা লাগিছে ভয় লাগিছে তোমাৰ ভয় লাগে নে কি ফেল আহিলে তো হোটেল সোটেল যোৱা বন্ধ সেইটোতো হয় তাই জানে যে মই আজি বাহিৰত লাঞ্চ কৰিবলৈ লৈ যাম বুলি যদি কেনেবাকে বেয়া হয় সেইটোতো বন্ধ সেইটোতো জানে সো ফ্ৰেণ্ডছ বলক তেতিয়াহ'লে গৈ থাকোঁ আৰু এয়া হাঁহিৰ ৰিপৰ্ট কাৰ্ড আনিলোঁ আৰু মই যিটো এক্সপেক্ট কৰিছিলোঁ সেয়াই এটাও এ প্লাছ পোৱা নাই চব এ পাইছে আৰু এইবাৰ সেয়াই অনলাইন কৰি পেলাই সেইটোৱে হ'ল তাই মনটো বেয়া কি হ'ল কান্দিব নালাগে দিয়া এইটো ইমান বেয়া নহয় অকণমান বেয়া বেছি বেয়া নহয় কান্দিব নালাগে ভালকে বহা এতিয়া তোমাৰ কেলে দুখ লাগিছে মোক কোৱা দুখ কেলে লাগিছে বেয়া হৈছে বুলি একো নহয় দিয়া নেক্সট টাইম আকৌ ভাল কৰিবা এবাৰ অনলাইন হৈছে যে ধৰা ৰিপৰ্ট কাৰ্ডখন ধৰা হ'ব কান্দিব নালাগে এতিয়া কেলে কান্দিছা মই হোটেলত নিনিম বুলি খাবৰ কাৰণে হা হে বুলি খাবলৈ নাপাম বুলি ঠিক আছে দিয়া মই লৈ যাম তুমি কান্দিব নালাগে হ'ব এই পালেও লৈ যাম চ' কি কৰিম আৰু এতিয়া ৰ'বা বিৰাট গৰম উঠিছে উপায় নাই ফ্ৰেণ্ডছ অনলাইনত এইবাৰ কোনো ল'ৰা ছোৱালীৰ মনবিলাক আচলতে ইমান এনেকৈ পঢ়া শুনাত মন এইবছৰ হোৱাই নাই আৰু তাতে হাঁহিহঁতৰ ইমান সৰু ক'ত অনলাইনত মন দিব আৰু ঘৰতো তেনেকৈ পঢ় পঢ় কৈ থাকিলেও পঢ়োৱাও নহয় সেয়াই আৰু চ' আপোনালোকে ক'ব আপোনালোকৰো যদি হাঁহিহঁতৰ সমান বয়সৰ ল'ৰা ছোৱালী আছে
আর যদি অনলাইন ক্লাসেস করে আছে গতিকে আপনার রিজাল্ট আউট হল নাই, যদি হয়েছে তো কেনকা করেছে কি করেছে বা এই অনলাইনের অভিজ্ঞতাটার বিষয়ে আপনাদের মূলত কমেন্ট করে পেলায় শেয়ার করব আপনার মতামত খিনি। এ প্লাস নাপালে এ পাইছে আর কোনো কথা নাই, বি সি জিয়ে হোক এই বছরটা এনেকই যাব। আর তো আমি যোনটো লাঞ্চ করিম বলে কৈছো সেইটো লাঞ্চ করবই লাগিব না, হাহি করব লাগিব না মা, এটা ভাল লাগিছে হ্যাঁ ঘরলে গৈ থাকো আর ঘরত অকনমান দেরি, এতিয়া 11টা বাজিছে, বেশি সময় হওয়া নাই। সো ঘরত অকনমান লক্ষ্মী বোম খন সামগে, ইমান দিনতে রিলিজ হল কিন্তু এতিয়ালৈ সময় মিলাব পৰা নাই। সোয়া সো আজি অক্ষয় কুমারের লক্ষ্মী বোম খন চাও ঘরত আর তারপিছত আমি লাঞ্চ করবলে যাম। এতিয়া আমি গৈ থাকো বলক। সো ফ্রেন্ডস, ঘর আহি পর পিছত একাপ চা বনাই লৈছো, কারণ ঘর থাকলে মোর চাহর উৎপাতটো অল্প বেশি হয় আর আনফালে মোর ফেভারিট অক্ষয় কুমার লাগি আছে। ও হসা ন, হেয়া চাও এনেকে কৰিছে। সো ফ্রেন্ডস, এতিয়া লক্ষ্মী খন চাও, 11:30 হয়েছে, 12:30 বজাত আমি লাঞ্চ করবলে যাম। যাবনে লাঞ্চ করবলে নে রিজাল্ট বেয়া কারণে ঘরতে খাবা? হ্যাঁ লাস্ট পাইছা, আচ্ছা আহা আহা, একো নহয়, অকনমান লাস্ট পায় আর অকনমান মন বেয়া করে খাবলে নাপাম বলে, কিন্তু যে রিজাল্ট বেয়া হয়েছে সেইটো তাই বুঝি নাপায়, সেইটো বুঝি নোপোৱা ন, রিজাল্ট যে বেয়া হয়েছে সেইটো বুঝি নোপোৱা, অকল খাবলে নাপাম বলি যাবলে নাপাম বলিহে তাই মন বেয়া লাগি আছে। তো এনিওয়েজ ফ্রেন্ডস, এটা আমি লক্ষ্মী চাও। আচ্ছা হাহি, তুমি কিয় চাব লাগে, ইয়াতো টাইগার শ্রফ নাই, ইয়াতো মামির ফেভারিট অক্ষয় কুমার হে আছে। আ জানো কিন্তু মই চাম আৰু এনে চাবা আৰু এনে টাইম পাস। आज बैंगन का भरता ही बनाए, फ्रेंच फ्राइज नहीं मिलेंगे तुम्हें। क्यों मम्मी? यस नो फ्रेंच फ्राइज, तुम्हारे टीचर को इमान भूख लगी से इतिया हाँ ये इमाने इंटरेस्ट पाई से सिनेमा होने तक उठिए जब अभी सारा ना टू मिनट्स को ऐसे मोको इसे बोला उलाऊंगे जाऊं अमी ना इतना इस सिनेमा को इमान भल पैसा इमान क्यों भल पैसा क्यों भल पैसा क्योंकि मैं अक्षय कुमार अकुमन अकुमन भल पाऊं তুমি ভাল পোৱা মোৰ বিৰাটে বেয়া লাগিছে, মই যিমান এক্সপেক্ট কৰিছিলোঁ ভাল চিনেমা হ'ব বুলি, এতিয়া কিমান দেৰি চালোঁ, 1 hour চাই ললোঁ, 1 hourলৈকেতো একো ভাল লগা নাই, পিছত যদি ভাল লাগে নাজানো আৰু। বোলা যাওঁ হাঁহি, একো ভাল লগা নাই। সো ফ্রেন্ডস, মই রেডি হয়ে গলো, কাপড় চাপড় পিন্ধিলো, এতিয়া মই ভাবিছো মোক যে যোনটো পার্পলৰ পৰা গিফট পঠাইছিলে ববি ব্রাউনৰ, আসলে ইমান ধুনীয়া এটা পটলিত পঠাইছে, সেই বস্তুটো ভাল লাগে। পার্পলৰ যোনটো স্প্লার সেগমেন্টটো আছে, সেই সেগমেন্টটোৰ পৰা যদি মানে লাক্সারি ব্রেন্ডৰ পৰা যদি আমি কিবা বস্তু কিনো তেতিয়াহলে এনে ধৰণৰ পটলি বেগ এটা দিয়ে। আর ইয়াতে বস্তুবিলাক মই আপোনালোকক আগৰ ব্লগটোত দেখাইছিলোঁয়ে, ময়শ্চাৰাইজাৰ এটা দিছে, এইটো আসলে মেকআপ বেস হিসাবেও আমি ব্যবহার করব পাৰোঁ, এজ আ প্রাইমার ব্যবহার করব পাৰোঁ, বিৰাট ঠিক হয়, এইটোৱে মই এতিয়া লগালো। আর তারপিছত মই এতিয়া এই লিপস্টিকটো অলপ লগাই লওঁ, বিৰাট ধুনীয়া হয়, একদম ন্যাচারাল কালার হয়। একদম এটা নিউড লিপস্টিক হয়। আর তারপিছত আর কি করো, মাস্কারাটোও লগাও, গোটেইকেইটা প্রডাক্টস মোৰ ইমানে ভাল লাগিছে। আর ববি ব্রাউনের প্রডাক্টসবিলাক জানে আপনাদের যে ইমান বেশি দামি হয়, ইমান বেশি দাম হয়, গতিকে মই মিনি সাইজবিলাকে দিছে ট্রাই করে চাবলে। বিরাট ধুনিয়া ভলিউম আহিছে, দেখিছেনে ডিফারেন্সটা গম পোৱা গৈছে।
बॉबी ब्राउन हाइलाइटर तो यू सौ वाओ केनेकुआ धुनिया ग्लो करे किन्तु एते दिनते मय असलते इमान लगाय जाबोले बिचारा नाय राति लगाले बेसी भाल होय इवन देन अकनमान तो लगाउ आरो आइसे जेटा लगाबो मन गय आ फैन ब्राश दि लगाबो लागे तेटा बेसी भाल होय मोर नाय फैन ब्राश एडा लबो लागिबो हाई पॉइंट्स बिलागत लगाइसु देखिसे ना कैने के जिलिकी से सब सो हाँ सिनेमा स्टिल साये आसे मैं रेडी हो लैसो एतिया टाइक रेडी करिम सो फ्रेंड्स ए जोनकिटा बॉबी ब्राउनर प्रोडक्ट्स बिलाक जदि आपनालिकेओ इच्छा करे एबार एबार साबोले बा एबार एबार किनिबोले जदि इच्छा करे तेतिया हले मय सकलोखिनि लिंक डेस्क्रिप्शन बक्सत दि दिम एबार एबार आपनालिके चेक करि साबो पारे बियाते ভাল পাইছো प्रोडक्ट्स बिलाक अकनमान दाम होय अबसे दाम नहुआ नहय किन्तु हे आरो वन टाइम इन्भेस्टमेन्ट ए हाइलाइटर तो बिखेखै आपनार सगे बसर बसर जाबो मोर कारण तो बहुत बस जा कारण मोर तैनक इन लगवा सगवा ना आज बस इतना भाविल नतुन प्रडक्ट्स अक ट्राई कर सागो तैनक के राति कलाई जाऊँ और खूब डांगर जो फांगशन थके मोर लगवा है अदरवाइज इन हाइलाइटर सलाइटर मैं नलगाँ मेकअप सो सै विराट भल लगे लिपस्टिक तो विराट धुनिया है कलर तो एकदम न्यूड कलर एट सो मैं सकोख डेसक्रिप्शन बक्स दीम एब चेक कर बोलो हाँ उलियाँगे हाँ सो फ्रेंड्स कथा तो हल एने मैं होटेल जो तक खुआर आदि को सब फुटेजे लैसो कितना एडिटिंग बहिल गम पालू जो मोर गोटे फुटेजखिनिये डिलीट हो गल कि कारण डिलीट हल कैने डिलीट हल मैं एक गम नपाँ गति के होटेल दुखन मान फटोह क्लिक करटोक आसे फर्चुनेटलि तो फटोकोक मैं इतना अपना लगे दीसूँ फ्रेंड्स आही पालूहि इमानके खालो इतिया जे आरो एकु करिबो मन जानाय आरो इतिया एकु कामु नाय करिबोले एटा बस जुनखन सिनेमात एरिथ गयसिलु हेखन आको साम हेखन साय हेकोइम 3टा बाजिले हेखन साम साइबेलाय अकनमान बेसी देरि नै नाय आरो प्राय 45 मिनिट्स मानर बाकी आसेगे हेखन साम चाय पे अक जिराम अ न तार प्रथम कपड़ कानी खुल लम तार आराम सिनेमा चाम आराम और तार पिछते मैं अकम विचनत हाँको अकमान शुबले कम जो तुम शुए तो भल कथा जो नुशुए तैयार उपाय ना गुटे दिन सो फ्रेंड्स आज जिम्मे पार आगबेला ब्लग चेस्टा करलो आमार अकनमान फूर्ति अकनमान दुख अकनमान रिजल्ट बेया अकनमान खाना सकोबाक आपनलोगर लगत शेयर करलो आशा करिसो आपनलिके आज ब्लग तो साय भाल पाले और जदि भाल पाइसे तेतिया होले लाइक शेयर कमेंट कमेंट जनाबो सो फ्रेंड्स आज विदाय लो पुनर लग पा ब्लग तैयार हाँ फूर्त और अलवेज पॉजिटिव हो बाय बाय